দলবদ্ধ ধর্ষণৰ বলি ধেমাজিৰ এগৰাকী মহিলা ঘন জংগলত নটা লম্পতে ধর্ষণ কৰাৰ অভিযোগ চাকৰিৰ প্ৰলোভনেৰে মাটি আনি ধর্ষণ আল্টফ নামৰ কেব চালকে মাটি নিছিল মহিলাগৰাকীক আঠ সহযোগীৰে মিলি মহিলাগৰাকীক ধর্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে জংগলৰ মাজত পেলাই থৈ গল মহিলাগৰাকীক ঘটনা সন্দৰ্ভত পাঁচ অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ ভিতৰত আব্দুল হামিদ ইমৰান হুছেইন আব্দুল জলিল আন দুটা অভিযুক্ত হৈছে আফজুদ্দিন আৰু সাইদুল ৰহমান মূল অভিযুক্ত আলতাফ এই পর্যন্ত পলাতক মানে ফোন কৰি থাকে 15 দিন ধৰি ভিডিঅ' কলিং কৰিছিলে তাৰপিছত না ল'ৰাটো মোক মানে হেৰি কৈছে গাড়ীত উঠা গাড়ীত উঠিলে নহ'ব আগত কাজিয়া কৰাটো ভাল পিছত কাজিয়া কৰাটো ভাল নহয় মানে ভাড়া কিমান ল'বা তুমি আগতে কোৱা দিবা এটা কিবা এটা মিলাই কিনে দিবা গাড়ীত উঠিছোঁ দুটা ছোৱালী দেখিছোঁ মই পাতলা পাতলা ছোৱালী সেই উঠিলোঁ সেই ছোৱালীৰ কাষতে মই বহিলোঁ এটা ছিটত মানে দুজন বহিছোঁ আৰু সেই ছোৱালীটো মানে মাজত বহিছে ছিটটিত বহিছে মাজত বহিছে সেই দুটাক মানে লখৰাত লৈ কিনে নমাই দিলে মোকতো নমাই দিয়া নাই নমাই দিয়া নাই পিছত মানে জালুকবাৰীলৈকে আহিলে সিহঁতক মই কৈছোঁ দাদা পানী আছে নেকি বুজি যে পানীটো খালোঁ কেনেকুৱা ব্লিচিং পাউডাৰ নিচিনা গোন্ধ পানীটো খাই কিনে মই টোপনি গ'লোঁ ঘাম ওলাই গৈছে গাত টোপনি গ'লোঁ সিহঁতে ইফালে যে লৈ আহিছে এইটো জেগাত কি বুলি কয় মেলপাৰা নেকি চিনি নাপাওঁ মই সাজু এইফালে এনেকুৱা এইফালে লৈ আহিছে আৰু ল'ৰাটো মানে কি কৰিছে মোক হাতত ধৰি টানি উঠাইছে উঠাইছে তেতিয়া মই গম পাই গৈছোঁ টোপনি সাৰ পাই উঠিছোঁ উঠি কিনে কৈছোঁ তুমি তোমালোকে ক'ত লৈ আহিছা ঘৰৰ পৰা লৈ আহিছা তাতে থৈ আহা মোক হা মই চিঞৰ বাখৰ কৰি আছোঁ কান্দি আছোঁ হাতত কৰি থাকে 15 দিন ধৰি ভিডিঅ' কলিং কৰিছিলে তাৰপিছত না ল'ৰাটো মোক মানে হেৰি কৈছে গাড়ীত উঠা গাড়ীত উঠিলে নহ'ব আগত কাজিয়া কৰাটো ভাল পিছত কাজিয়া কৰাটো ভাল নহয় মানে ভাড়া কিমান ল'বা তুমি আগতে কোৱা দিবা এটা কিবা এটা মিলাই কিনে দিবা গাড়ীত উঠিছোঁ দুটা ছোৱালী দেখিছোঁ মই পাতলা পাতলা ছোৱালী সেই উঠিলোঁ সেই ছোৱালীৰ কাষতে মই বহিলোঁ এটা ছিটত মানে দুজন বহিছোঁ আৰু সেই ছোৱালীটো মানে মাজত বহিছে ছিটটিত বহিছে মাজত বহিছে সেই দুটাক মানে লখৰাত লৈ কিনে নমাই দিলে মোকতো নমাই দিয়া নাই নমাই দিয়া নাই পিছত মানে জালুকবাৰীলৈকে আহিলে সিহঁতক মই কৈছোঁ দাদা পানী আছে নেকি বুজি যে পানীটো খালোঁ কেনেকুৱা ব্লিচিং পাউডাৰ নিচিনা গোন্ধ পানীটো খাই কিনে মই টোপনি গ'লোঁ ঘাম ওলাই গৈছে গাত টোপনি গ'লোঁ সিহঁতে ইফালে যে লৈ আহিছে এইটো জেগাত কি বুলি কয় মেলপাৰা নেকি চিনি নাপাওঁ মই সাজু এইফালে এনেকুৱা এইফালে লৈ আহিছে আৰু ল'ৰাটো মানে কি কৰিছে মোক হাতত ধৰি টানি উঠাইছে উঠাইছে তেতিয়া মই গম পাই গৈছোঁ টোপনি পৰা সাৰ পাই উঠিছোঁ উঠি কিনে কৈছোঁ তুমি তোমালোকে ক'ত লৈ আহিছা ঘৰৰ পৰা লৈ আহিছা তাতে থৈ আহা মোক হা মই চিঞৰ বাখৰ কৰি আছোঁ কান্দি আছোঁ হাতত ধৰি